Hello and welcome. তো আজি আমি চাম কেনেকৈ ঘৰতে বহি এক্সচেঞ্জৰ কাৰ্ড উলিয়াব তাৰ আগতে প্লিজ আমাৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিয়ক যাতে এনেকুৱা ভিডিঅ' আমি আৰু বনাব পাৰোঁ। চ' প্ৰথমতে সেৱা সেতু লগইন কৰিব। তাৰ কাৰণে সেৱা সেতু বুলি গুগলত চাৰ্চ কৰি কেনে ফাৰ্ষ্ট লিংকটোতে ক্লিক কৰিব পাৰে। এতিয়া যোনটো নতুন জব ওলাইছে 3rd grade 4th grade তাৰ কাৰণে এইটো অনলাইন এক্সচেঞ্জৰ কাৰ্ড কম্পালচৰি। চ' এনেকৈ বুলি ল'ব পাৰে। ফাৰ্ষ্ট লগইন কৰি ল'ব। লগইনত গৈ লগইনৰ ৰেজিষ্ট্ৰেশ্যনত যাব। ফাৰ্ষ্ট আপুনি এটা নতুন ইউজাৰ একাউণ্ট বনাই ল'ব লাগিব। যদি আপোনাৰ আগৰ পৰা নাই, যদি আছে চিধা লগইন কৰিব পাৰে। তাতে ফোন নম্বৰ দি কেনে আপুনি ফোন নম্বৰটো ফিল আপ কৰি ল'ব। তাৰপিছত জেনেৰেট OTPত ক্লিক কৰিব। আপোনাৰ মোবাইলত এটা OTP আহিব, OTPটো ভেৰিফাই কৰি ল'ব। তাৰপিছত আপুনি নিজৰ নাম লিখিব তাতে এটা ইউজাৰ নেম ভৰাব। ইউজাৰ নেম আগৰ পৰা নথকা ভৰাব লাগিব। তো এটা আনকমন ইউজাৰ নেম ভৰাব চেষ্টা কৰিব। দেন পাছৱৰ্ড ছেট কৰিব, কনফাৰ্ম পাছৱৰ্ড। ফাইনেলি আপোনাৰ একাউণ্ট ক্ৰিয়েট হৈ গৈছে। দেন আপুনি আকৌ আগৰ সেৱা সেতু হিচাপত গৈ কেনে লগইন কৰি ল'ব পাৰিব। তাত গৈ কেনে আপুনি দেন এক্সচেঞ্জাৰ বুলি চাৰ্চ কৰিব, EXCH ইমানটো মাৰিলে ওলাই যাব অলমষ্ট। দেন registration of employment for new registrationত ক্লিক কৰিব। দেন এপ্লাই উইথ আধাৰত ক্লিক কৰিব। তেতিয়াহে আপোনাৰ ভেৰিফিকেশ্যন নালাগে, তেতিয়া মানে অনলাইনতে ওলাই যাব, নহ'লে আকৌ আপুনি যাব লাগিব ভেৰিফিকেশ্যনৰ কাৰণে অফলাইন। দেন এইটো ক্লিক কৰি আধাৰ নম্বৰ ভৰাই দিব। ইয়াতে মই ব্লাৰ কৰি দিছোঁ আচলতে মোৰ ডিটেইলছখিনি। আধাৰ নম্বৰ ভৰাৰ পিছত your name as per Adhar ভৰাই দিব। দেন আধাৰ ভেৰিফাই কৰি দিব। আধাৰ ভেৰিফাই কৰাৰ পিছত আপোনাৰ ৰেজিষ্টাৰ্ড আধাৰ নম্বৰত এটা OTP আহিব। OTPটো তাতে ফিল কৰি কিনে ভেৰিফাইড ক্লিক কৰি দিব। দেখিছে কিদৰে মোৰ OTP আহি গৈছে আৰু তাতে OTP ফিল কৰাৰ লগে লগে ভেৰিফাইড ক্লিক কৰাৰ লগে লগে আধাৰ ভেৰিফিকেশ্যন ছাকচেছফুল। দেন পাৰ্চনেল ডিটেইলছ ফিল কৰিব লাগিব। নেম এজ পাৰ আধাৰ এইটো অলৰেডি ফিল থাকিব। দেন জেণ্ডাৰ, দেন মোবাইল নম্বৰ, ইমেইল ID, ফাদাৰ্ছ নেম, দেন পাৰ্চনেল ইনফৰমেশ্যন অফ এপ্লিকেণ্টছ ফিল আপ কৰি যাব এফালৰ পৰা যি যি খুজিছে। দেন কাষ্ট, ৰিলিজন, মেৰিটেল ষ্টেটাছ, মেৰিড হয় নে ছিংগল হয়, দেন অকুপেশ্যন কি হয়, দেন ইউনিক আইডেণ্টিফিকেশ্যন টাইপ মই ভোটাৰ ID দিছোঁ, আপোনালোকে যি দিয়ে দিব পাৰে। দেন ইউনিক আইডেণ্টিফিকেশ্যন নম্বৰটো ফিল কৰিব। দেন আপোনাৰ বডিত প্ৰমিনেণ্ট আইডেণ্টিফিকেশ্যন মাৰ্ক আছে নেকি ফিল কৰিব। দেন ফিজিকেল এট্ৰিবিউটবোৰ ফিল নকৰিলে হ'ব, বাট PW মানে ফিজিকেল হেণ্ডিকেপ নহয়, এইটো চিলেক্ট কৰি ল'ব। দেন আপুনি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছটো ফিল কৰিব। এড্ৰেছ, পোষ্ট অফিচ, ভিলেজ, পুলিচ ষ্টেচন, পিনক'ড, সাব ডিভিজন সব ফিল কৰি ল'ব এটা এটাকৈ। দেন যদি আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ পাৰ্মানেণ্ট এড্ৰেছৰ লগত ছেইম হয় তেনেহ'লে ছেইমটো য়েছ ক্লিক কৰি ল'ব। দেন নেক্সট কৰি কেনে এডুকেশ্যন ডিটেইলছত আপুনি এটা এটাকৈ প্ৰথমতেতো হায়েষ্ট এডুকেশ্যন লেভেলটো চিলেক্ট কৰি ল'ব। 3rd grade 4th gradeৰ ৰিকুৱাৰমেণ্টৰ মতে ক্লাছ 5 হ'ব পাৰে, আপোনাৰ ডিগ্ৰী হ'লেও হ'ব পাৰে। সেই হিচাপত আমি ফিল কৰি ল'ব। দেন এক্সামিনেশ্যন কিহত আছিলে আপোনাৰ, ছায়েন্স ষ্ট্ৰীম নে আৰ্টছ ষ্ট্ৰীম, যদি হাই ছেকেণ্ডেৰী হয় সেই হিচাপত ফিল কৰি ল'ব। দেন গোটেই আপোনাৰ ডিটেইলছখিনি ফিল কৰি ল'ব। আপুনি এইটো মোবাইলটো কৰিব পাৰে, মোবাইলত খালি ডেস্কটপ ছাইড কৰি ল'ব, নহ'লে স্ক্ৰল কৰিবলৈ দিগদাৰ হয় আচলতে, কিয়নো ইয়াতে অকল এক্সামিনেশ্যন পাষ্ট, মেজৰ ছাবজেক্ট, আদাৰ ছাবজেক্ট, বৰ্ড, ইউনিভাৰ্চিটি, দেন ইনষ্টিটিউট, স্কুল অৰ কলেজ, দেন ডেট অফ পাছিঙৰ বাহিৰেও পাৰ্চেণ্টেজ ইত্যাদিও ফিল কৰিবলগীয়া থাকে। তো স্ক্ৰল কৰিবলৈ সুবিধা হয় তেতিয়া।
দেন আদাৰ চাৰ্টিফিকেটছত আপুনি ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন দিব পাৰে যদিহে আপুনি 3rd গ্ৰেড 4th গ্ৰেডৰ যোনটো কম্পিউটাৰ পোষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰিছে দেন লেংগুৱেজ নন ইংলিছ ৰিড ৰাইট স্পিকিং এবিলিটি আছে নে নাই সেই হিচাপত আপুনি ক্লিক কৰি ল'ব গোটেই তিনিটাই কৰি ল'ব সেইটো বেছি সুবিধাজনক হ'ব দেন এড কৰি ল'ব যিমানকেইটা আপুনি লেংগুৱেজ জানে মই তিনিটাই কৰি লৈছোঁ তাৰপিছত ছেভ এণ্ড নেক্সট ফাইনেলি আপোনাৰ যদি ৱৰ্ক এক্সপিৰিয়েঞ্চ আছে কিবা যদি এপ্ৰেণ্টিছ কৰিছে বা কিবা যদি এক্সপিৰিয়েঞ্চ আছে ইয়াতে ফিল কৰি ল'ব নাথাকিলে নেক্সট কৰিব পাৰে বাট হাউএভাৰ কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছটো ইয়াতে চিলেক্ট কৰিব লাগিব আনএমপ্লয়ড হয় নে এমপ্লয়ড হয় নে ছেল্ফ এমপ্লয়ড হয় চিলেক্ট কৰি ল'ব দেন ছেভ এণ্ড নেক্সট দেন ফাইনেলি আপোনাৰ কোনটো ডিষ্ট্ৰিক্টৰ হয় এইটো চিলেক্ট কৰি ল'ব তাৰপিছত আপোনাৰ ৰিকুৱাৰ্ড যোনবোৰ ফৰ্ম চব ফিল কৰি ল'ব যেনেকৈ প্ৰুফ অফ ৰেচিডেঞ্চৰ কাৰণে ভোটাৰ কাৰ্ড দেন ফাইল চিলেক্ট কৰি চব যি দৰকাৰ হয় চিলেক্ট কৰি ল'ব দেন পে'মেণ্টলৈ প্ৰচিড কৰিব 10 টকা পে'মেণ্ট কৰিব লাগিব এইটো এক্সেছ পে' কৰি ল'ব নহ'লে দিগদাৰ হয় এগ্ৰি কৰি ল'ব প্ৰচিড ফৰ পে'মেণ্ট দেন আপোনাৰ GRN নাম্বাৰটো স্ক্ৰীনশ্বট মাৰি ল'ব দৰকাৰী হয় পিছত কেতিয়াবা ট্ৰানজেকশ্যন ফেইল হ'লে মতে বা কিবা হ'লে এইটো নম্বৰ দি বিচাৰিব পাৰিব দেন ফাইনেলি ইয়াত গৈ কিনে আপুনি UPI আইডিটো ফিল কৰিব তলত গৈ UPI আইডিটো ফিল কৰি কিনে আপোনাক ভেৰিফাই কেপচাটো